ভোট দিন আৰু বৰাক চাৰ্বিক উন্নয়ন অসমৰ চাৰ্বিক উন্নয়নৰ কাৰণে আমাক এজন ভাল এম পি আপোনালোকে দিয়ক ঠিক আছে বৰাক এম এল এসকল আজি আমাৰ ইয়াত দীপায়ন চক্ৰৱৰ্তী উপস্থিত আছে কৌশিক ৰায় মহাশয় উপস্থিত আছে ভানু চুম উপস্থিত আছে আজি তিনিটা আছে দুহেজাৰ ছাব্বিছতো আমাৰ এম এল এও ছয়টা হৈ যাব হাণ্ড্ৰেড পাৰ্চেণ্ট ভাল কাজ হৈ আছে নতুন নতুন মানুহ এখন আমাৰ সংগে দিলীপ দাও অলপ বাহিৰ গৈছিল এতিয়াও ঘৰৰ ল'ৰা ঘৰত আহি গৈছে আৰু লগত চব মানুহ জইন কৰি আছে এখন কিছু নাই কংগ্ৰেছ অফিচ তাতো আছামে ঐ ৰাজীৱ ভৱন তাতো মোটামুটি এখন খালী হৈ গৈছে কি নাই ঐ জেগাত আৰু শিলচৰত ৰাজীৱ ভৱনটা আগেই খালী এখন আৰু খালী হৈ যাব আপোনালোক চবাইকে বহুত বহুত ধন্যবাদ মই আজি এম চি চিৰ কাৰণে ক'ব পৰা নাই বৰাকত যোৱা তিনিদিন ধৰি যিটো ষ্ট্ৰং হৈছে বহুত মানুহৰ ডেমেজ হৈছে মই চিফ ছেক্ৰেটাৰীক কৈছোঁ যে মই এম চি চি আছে কাৰণে নিজে কৰিব পৰা নাই আপোনালোকে ক্ষতিগ্ৰস্ত মানুহক সকলো ধৰণৰ সহায় আৰু সাহায্য কৰিব যাতে কোনো মানুহ কষ্টত নাথাকে সকলোকে বহুত বহুত ধন্যবাদ কংগ্ৰেছৰ কথা মই একো কোৱা নাই কাৰণ কংগ্ৰেছ তাতো পুৰণা নোটে যোগম হৈ গ'লা ন ঐত কিছু কাজে জনে এতিয়া কিছু কাজেই নাই এখন আৰু মোদী আৰু ৰাহুল গান্ধীৰ কিবা কম্পেয়াৰ হয় নেকি কিছু কম্পেয়াৰ হয় মোদীজী আৰু ৰাহুলজীৰ আৰু একবার রাহুল গান্ধী আহিলে ভাল হলহ তো যি যংগ্রেস বাকি আছে এইবিলাক আমার তো সুমায় গলহ একবার রাহুল গান্ধী আহিলে কমলাক্ষ পুরক্রাই সব আক বিজেপি সুমাই গল আর যদি একবার আহে তাদের মূল কষ্টই নোহা হয়ে যাব পুরা কামে খতম হয়ে যাব তো আপনার গলে আচরিত হয়ে যাব গুহীরীব ভবন একদম আপনারীব ভবন গলে দেখিব ইয়াত কি চলি আছে নাকি সেল্ফ ইম্পোজ কার্ফিউ কোনো মানুষে নাই কমপ্লিট ভাৰতৰ মানুহ এতিয়া মোদীজীৰ লগত বৰাক উপত্যকা শিলচৰ কৰিমগঞ্জ পৰিমল শুক্লবৈদ্য আৰু কৃপা মালাক আমি এম পি বনাব লাগিব কাৰণ ভাৰতৰ মানুহে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী হিচাপে চাব বিচাৰে আৰু মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হ'লেই ভাৰত বিশ্বগুৰু হ'ব তাত আজি আৰু কাৰো সন্দেহ নাই অপজিশ্যনৰ হাতত কোনো ইছ্যুৱে নাই সেইকাৰণে মই অপজিশ্যনৰ কথা কোনো ক'ব খোজা নাই মোদীৰ গেৰেণ্টি চংগে চে মামাৰ ছুটমোট গেৰেণ্টি এইবিলাক লৈ আমি অসমক ডেভেলপমেণ্ট কৰিম সকলো ফালৰ পৰা শান্তিত থাকিম সকলোৱে মিলিজুলি থাকিম আৰু আমি অসমক ভাৰতৰ ভিতৰতে এখন সৰ্বশ্ৰেষ্ঠ ৰাজ্য বনাম লগত সক ভাত পানি খাই আছে না নাই তো খাওয়া রাতে লাগি আছে নাকি অল্প আচ্ছা পরিমল আজি ভাত সারে দিয়েছ আমি ঠিক আছে খানা উনার সরে গে আজি ঠিক আছে ঠিক আছে এতিয়া মূল আমার সঙ্গে সঙ্গে আপনারা বলেন পুরা আওয়াজ এরকম হইতে লাগবো কি মোদীজি জয় জিন জায়গায় আছে ওই জায়গায় শুনতে হবে মোদীজি ঠিক আছে আমার সঙ্গে আপনারা বলেন ভারত মাতা কে ভারত মাতা কে নরেন্দ্র মোদী নরেন্দ্র মোদী পরিমল শুক্লবৈদ্য পরিমল শুক্লবৈদ্য ডক্টর রাজদীপ রয় ভবেশ কলিতা খালি চব মনত ৰাখিব দেই আঢ়ৈ লাখ থাকে তিনি লাখ ভোটেলিট ঠিক আছে এইটাই মনে ৰাখোন বহুত বহুত ধন্যবাদ জয় হিন্দ বন্দে মাতৰং মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু পৰা তিনি লাখ ভোটৰ ব্যৱধানত পৰিমল শুক্লবৈদ্য অৰ্থাৎ বিজেপিৰ শিলচৰ প্ৰাৰ্থীগৰাকী জয় হোৱাৰ দাবী কৰিছে আৰু জয় কৰোৱাবলৈ বিজেপিৰ নেতাকৰ্মীসকলক আৰু সমৰ্থকসকলক আহ্বান জনাইছে উদাত্ত ভাষণ মুখ্যমন্ত্ৰীগৰাকীয়ে ৰেচন কাৰ্ডৰ পৰা ত্ৰিছ লাখ হনোদয় পৰিয়ালৰ পৰা আৰম্ভ কৰি বহু কথাই আচলতে উল্লেখ কৰিছে নিৰ্বাচনী কথা আৰু লগতে চাকৰিৰ কথা উল্লেখ কৰি কৰিছে যে ডেৰ লাখ চাকৰি হ'ব বিশেষকৈ আৰক্ষীৰ চাকৰিৰ ইণ্টাৰভিউ কেতিয়া হ'ব সেইখিনি পৰ্যন্ত মুখ্যমন্ত্ৰীগৰাকীয়ে কৈ বহু আচলতে নিৰ্বাচনৰ বৰাকৰ বহু কথা চুই গ'ল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু ইয়াৰ পিছতে কিছু সময় পিছত মুখ্যমন্ত্ৰীগৰাকী উৰা মাৰিব শিলচৰৰ পৰা শিলচৰৰ পৰা আহি কৰিমগঞ্জ পাবহি কৰিমগঞ্জত প্ৰায় ডেৰ বজাতে উপস্থিত হোৱাৰ কথা ডেৰ বজাতে কৃপানাথ মাল্লাৰ তেওঁ সংগ দিব যিহেতু কৃপানাথ মাল্লায়ো আজি যি অনুন্নয়ন সেয়া দাখিল কৰিব আৰু লগতে কৃপানন্দমালা প্ৰায় পঁচিছ হাজাৰ লোকে সংগ দিব আৰু এই ধৰণৰ মুখ্যমন্ত্ৰীৰ অহৰহ যি ব্যস্ততাপূৰ্ণ কাৰ্যসূচী বৰাকঁৱঁৰ পৰা আৰম্ভ কৰি শিলচৰত বৰাকঁত আৰু তাৰপিছত একেবাৰে শেষত হাইলাকান্দি তেওঁৰ সভা আছে জনসভা সম্বোধন কৰিব হাইলাকান্দিত কিছু খবৰ কংগ্ৰেছত খহনীয়া আছে এইবাৰ তিনিচুকীয়া কংগ্ৰেছত ব্যাপক খহনীয়া চাৰিওফালৰ পৰা কংগ্ৰেছ বিপৰ্যয়ৰ সন্মুখীন হৈছে কিয়নো কংগ্ৰেছত ব্যাপক খহনীয়া আছে যুৱ কংগ্ৰেছৰ সাধাৰণ সম্পাদকে এইবাৰ পদত্যাগ কৰিছে কংগ্ৰেছ ত্যাগ কৰিছে কৌষ্টভ গৌতম বৰকটকীয়ে ইফালে কংগ্ৰেছ ত্যাগ কৰিছে সাধাৰণ সম্পাদক অমলান পৰাখৰে তিনিচুকীয়া জিলা মহিলা কংগ্ৰেছৰ সভানেত্ৰীও দল ত্যাগ কৰিছে সভানেত্ৰী পুষ্পা সিঙে কংগ্ৰেছ ত্যাগ কৰিছে জিলা কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদিকাৰ তেওঁৰো দল ত্যাগ ত্যাগ কৰিছে দল সাধাৰণ সম্পাদিকা মনীষা বৰুৱাই টাউন ব্লক কংগ্ৰেছ কমিটিৰ সভাপতিৰ দল ত্যাগ কংগ্ৰেছ ত্যাগ কৰিছে সভাপতি পবিত্ৰ কুমাৰ দাসে দল ত্যাগ ব্লক কংগ্ৰেছৰ কমিটীৰ সাধাৰণ সম্পাদকৰ কংগ্ৰেছ দল ত্যাগ কৰিছে প্ৰদীপ ৰয় চৌধুৰীয়ে ইফালে একত্ৰিছটাকৈ বুথৰ সভাপতিয়েও ত্যাগ কৰিছে কংগ্ৰেছ অৰ্থাৎ এতিয়া এনেকুৱা ধৰণৰ প্ৰশ্ন এটা যেন অৱতাৰণা হৈছে যে কংগ্ৰেছত বিশেষকৈ তিনিচুকীয়া থাকিবগৈ কোন কোন যিসকল সমৰ্থক বা তৃণমূলৰ কৰ্মী কংগ্ৰেছৰ কৰ্মী তেওঁলোকে কাৰ মুখলৈ চাই পৰিব দল কংগ্ৰেছত যিহেতু এই খহনীয়া অব্যাহত আছে আৰু এইবাৰ তিনিচুকীয়াত কংগ্ৰেছৰ এই ব্যাপক খহনীয়া তিনিচুকীয়াৰ যুৱ কংগ্ৰেছৰ সাধাৰণ সম্পাদকৰ পদত্যাগ কংগ্ৰেছ ত্যাগ কৰিলে কৌস্তুভ গৌতম বৰকটকীয়ে কংগ্ৰেছ ত্যাগ সাধাৰণ সম্পাদক অমলান পৰাখৰৰ ভূপেন বৰাক টাৰ্গেট কৰা নাই মুখ্যমন্ত্ৰীয়ে শিলচৰত সাংবাদিকৰ প্ৰশ্নৰ উত্তৰ দি মুখ্যমন্ত্ৰীয়ে ক'লে মই ভূপেন বৰাক মুখ্যমন্ত্ৰীৰ পতাৰ পথ দেখুৱাইছো লগতে ক'লে আজিৰ তাৰিখত ভূপেন বৰা কংগ্ৰেছৰ ষ্টাৰ কেম্পেইনাৰ কিন্তু আগদিনালৈকে বিজেপিক ককৰথনা কৰি কংগ্ৰেছ নেতাই পিছদিনাই যোগ দিয়ে ভাৰতীয় জনতা পাৰ্টীত খালী হৈ গৈছে গোটেই কংগ্ৰেছৰ কাৰ্যালয় মুখ্যমন্ত্ৰীয়ে কৰিলে এই তাৎপৰ্যপূৰ্ণ মন্তব্য মই তেওঁক ক'ত টাৰ্গেট কৰিলো মইতো তেওঁক চি এম বনাৰ ৰাস্তা দেখুৱাই আছো মই টাৰ্গেট শব্দটো মানে বেয়া কথা ক'লেহে টাৰ্গেট কৰা হয় মইতো কাকো টাৰ্গেটেই কৰা নাই কাৰো বিপক্ষে মই এটা বেয়া কথাও নকওঁ এতিয়ালৈকেতো হয় কিন্তু ভৱিষ্যত কোনে দেখিছে কিমান ডাঙৰ ডাঙৰ কংগ্ৰেছৰ ষ্টাৰ কেম্পেইনাৰ বিজেপিত যোগদান কৰিছে আগদিনাখন ৰাতি টিভিত বিজেপিক গালি পাৰি পিছদিনাখন বিজেপিত যোগদান কৰা আমি কিমান মানুহ দেখি আছোঁ গতিকে কাৰ গেৰেণ্টি কোনে ল'ব আপোনালোকে ইমান গুৰুত্ব নিদিব কিয় গুৰুত্ব নিদিব কোন কংগ্ৰেছৰ মানুহে কোনে আজি কি কয় আৰু অহাকালি কি কয় তাৰ কোনো গেৰেণ্টি নাই গোটেই কংগ্ৰেছ অফিচে খালী হৈ গ'ল বিজেপিৰ সমান্তৰালকৈ কংগ্ৰেছেও চলাইছে নিৰ্বাচনী প্ৰচাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই ভাগ লৈছে ইজনৰ পিছত সিজন প্ৰাৰ্থীৰ মনোনয়ন দাখিল পৰ্বত ডিফুৰ কংগ্ৰেছ প্ৰাৰ্থী জয়ৰাম ইংলেঙৰ মনোনয়ন দাখিলত উপস্থিত থাকিবলৈ ডিফু পালেগৈ ভূপেন বৰা আৰু ডিফুৰ পিছত শিলচৰ সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থীৰ মনোনয়ন দাখিলতো উপস্থিত থাকিব ভূপেন বৰা লগতে ডিফু আৰু শিলচৰ নিৰ্বাচনী প্ৰচাৰো চলাব ভূপেন বৰাই আনহাতে বৃহস্পতিবাৰে আগবেলা কৰিমগঞ্জত কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰছিদ আহমেদ চৌধুৰী আৰু বিয়লি নগাঁও সমষ্টিৰ প্ৰাৰ্থী প্ৰদীপ বৰদলৈৰ মনোনয়ন দাখিল পৰ্বত উপস্থিত থাকিব ভূপেন বৰা আনহাতে খানাপাৰাৰ পৰা হেলিকপ্তাৰ যোগে ডিফুললৈ ৰাওনা হোৱাৰ পূৰ্বে বিজেপিৰ প্ৰতি পুনৰবাৰ ক্ষোভ উজাৰিলে ভূপেন বৰাই ডিফুৰ পিছত শিলচৰ সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী মনোনয়ন দাখিলত উপস্থিত থাকিব ভূপেন বৰা ডিফু আৰু শিলচৰত নিৰ্বাচনী প্ৰচাৰ চলাব ভূপেন বৰাই আনহাতে বৃহস্পতিবাৰে আগবেলা কৰিমগঞ্জত কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰছিদ আহমেদ চৌধুৰী আৰু বিয়লি নগাঁও সমষ্টিৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈৰ মনোনয়ন দাখিল পৰ্বত তেওঁ অংশগ্ৰহণ কৰিব আনহাতে খানাপাৰাৰ পৰা হেলিকপ্তাৰ যোগে ডিফুলৈ ৰাণা হোৱাৰ পূৰ্বে বিজেপিত তেওঁ বিজেপিক ক্ষোধাৰ সমালোচনা কৰে ডিফু সমষ্টিত জয়ৰাম ইংলেং ডাঙৰীয়াই মনোনয়ন পত্ৰ উপায়ুক্তৰ ইলেকশ্যন অফিচাৰ কাৰ্যালয়ত আমি দিবলৈ যাম আৰু আমাৰ শিলচৰ সমষ্টিত আমাৰ সূৰ্য চৰকাৰ ডাঙৰীয়া তেখেতৰ আজি মনোনয়ন দাখিলৰ সময় আছে প্ৰায় ডেৰটা বজাত আজি আমাৰ এই দৰং সমষ্টিত আমাৰ মাধৱ ৰাজবংশী ডাঙৰীয়াৰো নমিনেশ্যন দাখিলৰ কথা আছিলে কিন্তু সময়ৰ কাৰণে মই দুটা সমষ্টিত উপস্থিত থাকিম পিছত ৰাজবংশী ডাঙৰীয়াৰ লগত নিৰ্বাচনী প্ৰচাৰ সভাত যোগদান কৰিম আৰু কালিলৈ আমাৰ আগবেলা আছে কৰিমগঞ্জত হাফিজ ৰছিদ আহমেদ চৌধুৰী ডাঙৰীয়াৰ মনোনয়ন পত্ৰ কালিলৈ আমি দাখিল কৰিম আৰু কাইলৈ পাঁচবেলাৰ ডেৰ বজাত আমি নগাঁৱত প্ৰদূত বৰদলৈ ডাঙৰীয়াৰ সৈতে মনোনয়ন পত্ৰ দাখিল কৰিম ভূপেন বৰাক মুগেৰিলাল বুলি আখ্যা দিয়াৰ পিছত আজি ডিফুট প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ভূপেন বৰাই নিজকে মুংগেৰি লাল হয় বুলি স্বীকাৰ কৰি ভূপেন বৰাই বিজেপিক প্ৰত্যুত্তৰ দিয়াৰ চেষ্টা কৰিলে এইবাৰ অসমৰ ৰাজনীতিত মুংগেৰিলাল প্ৰসংগ আৰু এইবাৰ ভূপেন বৰাক মুংগেৰিলাল বুলি আখ্যা দিয়াৰ পিছত আজি ডিফুত প্ৰতিক্ৰিয়া ভূপেন বৰাই স্বীকাৰ কৰিলে আৰু ভূপেন পথাৰলৈ গৈছিলো ককা দেউতাৰ লগত মই গৰু গাড়ীত পথাৰলৈ গৈছিলো পথাৰত হাল বাই পাইছো খোজকাঢ়ি পেলাই স্কুললৈ গৈছিলো আজি মই গৰু গাড়ী পাই হেলিকপ্তাৰলৈকে আহিছো এইটো বিজেপিয়ে কেনেকৈ সহ্য কৰিব এইটো বিজেপিয়ে সেইটো সহ্য কৰিব নোৱাৰে বিজেপিৰ কথা হৈছে ধনী মানুহখিনি ধনী হৈ যাব লাগে দুখীয়া মানুহখিনি আৰু দুখীয়া হৈ যাব লাগে তেওঁলোকৰ কাৰণে হিন্দু মুছলমানটো মেইন ৰাজনীতি আমাৰ কাৰণে ৰাজনীতি হৈছে কেনেকৈ পিছপৰা দুখীয়া মানুহখিনিক আমি আৰ্থিকভাৱে সকাহ দিব পাৰোঁ বিজেপিৰ লগত আমাৰ বেছিক যিটো পাৰ্থক্য সেইটো হৈছে যে তেওঁলোকে হিন্দু মুছলমানৰ নামত ভাগ কৰিছে আমি সমাজখন ধনী দুখীয়া যিটো ভাগ হ'বলৈ গৈ আছে সেই ভাগটোৰ মাজত যিখন ৱাল হৈছে সেই ৱালখন সৰু কৰি পেলাই দুখীয়া মানুহখিনিক কেনেকৈ আগবঢ়াই দিব পাৰোঁ আমি সেই ধৰণৰ চিন্তা চৰ্চাৰে ৰাজনীতি কৰিছো সময়খিনি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাই থাকে বৰ্তমান এইখন যি গাঁৱত বিভিন্ন সমস্যা আছে ৰাস্তা পদকে ধৰি বিজুলী বাতি নাই বিদ্যুতৰ সংযোগ নাই আন্ধাৰতে দিন কটাবলগীয়া হৈছে এইসকল লোকে হয় কি ক'ব বাইদেউ আপোনালোকৰ কেনেকুৱা ধৰণৰ সমস্যা আছে আমাৰ কিবা গাঁৱটো ইমান দিন হৈ গ'ল হয়তো আমাৰ বেছি অসুবিধা এই ৰাস্তা আৰু দলং বিজুলী বাতি আৰু আমাৰ পঢ়া সৰু সৰু ল'ৰা ছোৱালী আৰু কিবা ইমান দূৰ দূৰ গৈ থাকে স্কুলত বিজুলী বাতি নোহোৱা কাৰণে সিহঁতে পঢ়িবলৈ অসুবিধা হয় আৰু কিবা কিবা গাড়ী যোৱা অসুবিধা চাইকেল মাৰি মাৰি ইমান দূৰৰ স্কুললৈ গৈ কংগ্ৰেছে চান্দা লোৱা বুলি কোৱা প্ৰসংগত ভূপেন বৰাই দিছে প্ৰতিক্ৰিয়া ধন লৈ টিকট আচলতে কংগ্ৰেছৰ বিৰুদ্ধে দুলু আহমেদ একালৰ কংগ্ৰেছীগৰাকীয়ে বৰ্তমান বৰপেটাৰ প্ৰাৰ্থীগৰাকীয়ে কিছু গুৰুতৰ অভিযোগ উখাপন কৰিলে যে কংগ্ৰেছত টিকট দিয়া হয় ধনৰ বিনিময়ত কংগ্ৰেছে চান্দা লোৱা প্ৰসংগত ভূপেন বৰাৰ এতিয়া প্ৰতিক্ৰিয়া আহিছে যে হয় আমি চান্দা লৈছো ভূপেন বরাই কৈ পেলালে যে হয় আমি চান্দা লোক বিগত মাহত আশি লাখ টকাৰ চান্দা লোক আশি লাখ টাকার কথা ভূপেন বরাই স্বীকার কৰিছে মুখ্যমন্ত্রীর যদি সাহস আছে মোৰ পিছত সিবিআই ইডি লগাওক আজিও যদি কোনোবা প্ৰাৰ্থীয়ে চান্দা দিয়ে মই লম বুলি মন্তব্য কৰিছে ভূপেন বরাই মুখ্যমন্ত্ৰীক ওপেন চ্যালেঞ্জ দিছে ভূপেন বরাই ধনৰ বিনিময় টিকট প্রদান করা হয় কংগ্রেসের এই ধরনের অভিযোগ এটা উত্থাপন করে দুলু আহমেদে বর্তমান অজাপরপা ওলায় নির্দলীয়ভাবে প্রতিদ্বন্দ্বিতা করেছে বরপেটার বাবে এই গোটে অভিযোগ একালৰ কংগ্রেসী দুলু আহমেদে উত্থাপন এই ধরনের করেছিলেন যে গুয়াহীর প্রার্থী প্ৰাৰ্থিত্ব প্রার্থীত্ব প্রত্যাশী পৰা তেওঁ দুই লাখ টকা জিতেন্দ্ৰ সিঙক দিছিলে দিল্লীৰ পৰা অহা নেতাই টকা লয় একেধৰণে বৰপেটাতো টকাৰ লেনদেনৰ বিনিময়ত দুৰ্বল প্ৰাৰ্থী থিয় কৰাইছে কংগ্ৰেছে জিতেন্দ্ৰ সিঙৰ বিৰুদ্ধে অভিযোগ আনিছিলে লগতে লখিমপুৰ আৰু কৰিমগঞ্জতো ধনৰ লেনদেনৰ বিনিময়তে এই টকাৰ লেনদেনৰ বিনিময়তে টিকট দিয়াৰ এটা অভিযোগ দুলু আহমেদে উখাপন কৰিছিলে অৱশ্যে ইয়াৰ এই গোটেই প্ৰেক্ষাপটত স্পষ্টকৈ উত্তৰ ৰমেন বৰঠাকুৰে যিগৰাকীয়ে টকা দিয়াৰ এটা অভিযোগ আনিছে দুলু আহমেদে ৰমেন বৰঠাকুৰে বিশেষ কোনো মন্তব্য দিয়াৰ পৰা আচলতে বিৰত থাকিল বা বিশেষ কাঢ়াকৈ কোনো প্ৰতি লগতে লগতে যদি চোৱা যায় এই গোটেই প্ৰসংগটোত কোনে কাক এই ধৰণৰ প্ৰশ্ন হৈছে যে কোনে কাক টকা দি টিকট লৈছে কংগ্ৰেছত সঁচাকৈছে ভূপেন বৰাই মই সূৰ্যৰ পোহৰত কৈ আছো সূৰ্যৰ পোহৰত অসমৰ যিকোনো মানুহে যদি কংগ্ৰেছ দলক ডনেশ্যন দিয়ে মই ড'নেশ্যন লৈছোঁ মই যোৱা মাহতো আশী লাখ টকা চান্দা লৈছোঁ মই মুখ্যমন্ত্ৰীকো আহ্বান জনাইছোঁ আপোনাৰ যিটো দম আছে ই ডি চি বি আই লগাই দিয়ক মই চান্দা লৈ আছোঁ আৰু মই চান্দা লৈ থাকিম অসমৰ সকলো ব্যক্তিয়ে কংগ্ৰেছ অলপ চান্দা দিব এতিয়া আপুনি যাওক নাই এনকুৱাৰী কৰি লওক মুখ্যমন্ত্ৰী ডাঙৰীয়াই কংগ্ৰেছক যিমানেই আক্ৰমণ কৰে সেইটোৱেই হৈছে মুখ্যমন্ত্ৰীগৰাকী কিমান বেছি শংকিত কংগ্ৰেছক লৈ বুদ্ধিদীপ্তীক্ষ্ণ মেধাসম্পন্ন মানুহ অসমত এতিয়াও আছে সংবাদ জগততো আছে ইফালে ধনৰ বিনিময়ত কংগ্ৰেছক টিকট দিয়া বুলি দুলু আহমেদৰ অভিযোগৰ পিছতে তোলপাৰ লাগিছে কংগ্ৰেছৰ ভিতৰ চৰা দুল অভিযোগৰ পিছতে ক্ৰীড়া প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কংগ্ৰেছী বিধায়কে কাৰোবাৰ ৰিম'ট কণ্ট্ৰলত উঠি উঠা বহা কৰা বুলি দুলু আহমেদে উঠা বহা কৰা বুলি আৰু তেনেকৈ লম্ফ নম্ফ কৰিছে বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিধায়ক জাকিৰ হুছেইন চিকদাৰে তেওঁ ক'লে যে কোনো ক্লাছ নাই দুলু আহমেদৰ গতিকে ক্লাছ নোহোৱা লোকৰ কথা লৈ আমি সময় অপচয় নকৰোঁ কোনো ক্লাছ নাই বুলি মন্তব্য কৰিছে জাকিৰ হুছেইন চিকদাৰে দুলু আহমেদক দুলু আহমেদে গুৱাহাটী লখিমপুৰ কৰিমগঞ্জ আৰু বৰপেটাৰ কংগ্ৰেছে টিকট টকাৰ বিনিময়ত দিয়া বা টিকটক কেন্দ্ৰ কৰি টকাৰ লেনদেন কৰাৰ যিটো অভিযোগ উত্থাপন কৰিলে শীঘ্ৰেই ফোন কল ভাইৰেল হ'ব বুলি টকাৰ বিনিময় এইবাৰ হেৰিত তিনিটা সমষ্টিত ভয়ংকৰ টকাৰ লেনদেন হৈছে চাৰিটাত লখিমপুৰ গুৱাহাটী কৰিমগঞ্জ বৰপেটা ক্লাছ নোহোৱা ব্যক্তিৰ কথালৈ আমি সময় অপচয় নকৰো এইবিলাক অসমৰ ৰাইজে জানে কাৰ কি চৰিত্ৰ কাৰ কথাত গুৰুত্ব দিব লাগে কাৰ কথাত গুৰুত্ব দিব নালাগে নিৰ্বাচনলৈ মই কৈছোঁ নহয় ৰিম'টত তেওঁক যিমানে উঠা বহা কৰাই থাকিব সিমানে উঠা বহা কৰিব দুখটো তেওঁৰ নহয় ক'ৰবাত ৰিম'ট বেলেগত আছে তেওঁক উঠা বহা কৰাই আছে ইফালে দুলু আহমেদে সশিয়াল মিডিয়াত কি অভিযোগ উত্থাপন করেছিল এবার পুনৰবাৰ চাই চাইলে হাক অভিযোগটো তেওঁ নিজৰ মিডিয়া তেওঁ অভিযোগ উত্থাপন কৰিছিলে এই লিখিছিলে যে এটা একাউণ্টৰ পৰা ৰমেন বৰঠাকুৰে চেক দিছিল এই চেকখন আন এটা একাউণ্টত টকা ভৰাবলৈ কোৱা হৈছিলে জিতেন্দ্ৰ সিঙে সেই একাউণ্টটোৰ পৰা টকাখিনি লৈছিলে দুই কোটি টকাৰ লেনদেন হৈছিলে এনেকুৱা ধৰণৰ অভিযোগ কিছু উত্থাপন কৰিছিলে দুলু আহমেদে আৰু সেয়াই নহয় দুলু আহমেদে আনকি বৰপেটাৰ প্ৰাৰ্থীগৰাকী কাৰ কথামতে প্ৰক্ষেপ কৰিছে কোন ব্যৱসায় এজনৰ পৰা ধনৰ লেনদেন বা কোন ব্যৱসায় মধ্যস্থতা কৰিছে এনেকুৱা ধৰণৰ কথা বতৰাখিনিও অভিযোগ উত্থাপন কৰিছে এখন চেকৰ ফটো ইতিমধ্যে চৰচাত আছে আৰু এই চেকৰ ফটোখনক লৈ বৈছে ৰমেন বৰঠাকুৰে প্ৰতিক্ৰিয়া দিছিলে যে তেওঁ তেওঁৰ ব্যৱসায় বা তেওঁৰ এই ধৰণৰ লেনদেন হয় কিন্তু তাৰ বাহিৰে বিশেষ কথা কোৱাৰ পৰা ৰমেন বৰঠাকুৰো থাকিল বিৰত আৰু এই দুলু আহমেদৰ এই যি পোষ্ট এই পোষ্টৰ পিছতে কিন্তু কংগ্ৰেছৰ ভিতৰে বাহিৰে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু গুৱাহাটী প্ৰায় পাঁচ কোটি টকা মোৰ ফেচবুক পষ্টতে আছিলে বা টুইটাৰতে আছে প্রায় পাঁচ কোটি টাকা লৈছে আচ্ছা লক্ষিমপুরের কথা মানে কোৱাৰ পিছতে লক্ষিমপুরের এগৰাকী বঞ্চিত প্রার্থী কিনা দলে নাম তেখেতে কলে যে মোক ভূপেন বরাই দুই কোটি বিচাৰিছিলে বিশ লাখ টোকেন মানি বিচাৰিছিলে মানে কোৱাৰ পিছত কে তো গাতে মানে দিব কাৰণে এই টিকিট বিক্রি করে দিলে উদয় শঙ্কর হাজরিক তারপর মানে গুহীর কথা যে গাটী দুই কোটি টাকার লেনদেন হৈছিলে আজিতো মানে চেকক্ষণ দিয়ে দিল দুই কোটি টকা প্ৰাৰ্থিত্ব ঘোষণা হোৱাৰ আগমুহূৰ্তৰ তাৰিখ ৰমেন বৰঠাকুৰৰ স্বাক্ষৰ য়'ৰ চেল্ফয়'ৰ চেল্ফ মানে নেতাই ঠিক কৰি দিব যে কোনটো একাউণ্টত জমা হ'ব পইচাটো সেই একাউণ্টৰ পৰা ওলাই যাব গতিকে এই গোটেই কথাটো স্পষ্ট হ'ব যেতিয়া নবেন বৰঠাকুৰৰ পৰা আপোনালৈ মন্তব্যটো ল'ব এইবাৰ হেৰিত তিনিটা সমষ্টিত ভয়ংকৰ টকাৰ লেনদেন হৈছে চাৰিটাত চাৰিটাত লখিমপুৰ গুৱাহাটী কৰিমগঞ্জ বৰপেটা কিন্তু বাকী তিনিটা সমষ্টি বৰপেটাৰ খেলটো আকৌ বেলেগ বৰপেটাৰ খেলটো হৈছে যে তাত বিৰোধী ঐক্য মঞ্চই চি পি এমক দা দিয়াৰ কথা আছিলে চি পি এমৰ প্ৰাৰ্থীগৰাকীক শেষমূৰ্ত বিৰোধী ঐক্য মঞ্চ ভংগ কৰি আপোনালোক সকলোৱে গম পাইছিলে চি পি এমক এৰি দিব বুলি একমাত্ৰ জিতেন্দ্ৰ সিঙে এগৰাকী অনা অসমীয়া ব্যৱসায়ী ভজংকা মাৰ্কেটত থাকে তেওঁ আঠগাঁৱত বিজেপিৰ এগৰাকী মন্ত্ৰীৰ জৰিয়তে তাত দুৰ্বল প্ৰাৰ্থী কংগ্ৰেছৰ প্ৰক্ষেপ কৰিব লাগে জিতেন্দ্ৰ সিং এটা মোটা অংকৰ টকা লৈ সেইটো প্ৰকাশ পাব কেতিয়াবা পিছত খালি মই সেই অনা অসমীয়া ব্যৱসায়গৰাকী গুৱাহাটীত আহাৰলৈ ৰখি আছোঁ আপুনি যিগৰাকী কিবা দলে নাম আছে মই পাহৰিলোঁ দেই আপোনালোকৰ সংবাদ মাধ্যমতে কৈছিলে যে মোক ভূপেন বৰা মাতি লৈ গ'ল মাটি লৈ দুই কোটি টকা বিচাৰিলে বিশ লাখ টকা ট'কেন মানি দিব দিলে মই দিব নোৱাৰোঁ বুলি কয় মই দল বাদ দিলোঁ আৰু মোৰ টিকেটটো বিক্ৰী কৰি দিলে দুই কোটিয়ে দেই কংগ্ৰেছৰ টিকেটটো খালী দুই কোটি মই এটা কথা বাৰু বুজি নাপাওঁ বিধানসভাই হওক বা লোকসভাই হওক আৰম্ভণিতো দুই কোটি যাক যেনেকুৱা পাৰে তেনেকুৱা গল্টা পাৰাইছে কৰিমগঞ্জত জুবেৰ আনম বুলি তেওঁৰ পৰা টকা লৈছে ল'ৰাবিলাকেতো ক'ব নোৱাৰে তেওঁ মোৰ পৰা টকা লৈছে টেক্সৰ কথা আছে কিবা কথা আছে কিন্তু সেই যেতিয়া ক'ব নোৱাৰে কৈ দিয়ে ৰাহুলজী প্ৰধানমন্ত্ৰী হ'ব আমাৰ চৰকাৰ আহিব আমি তোমালোকক কিন্তু এই টকা বেলেগক দেখাব ল'বা বেলেগৰ পৰা আৰু এটা এটা সমষ্টিত চাৰি পাঁচগৰাকীৰ পৰা টিকট টকা লয় আৰু দিয়ে এগৰাকীক কিয় থাকিব দলটো মই জানো মইতো সেইখিনিৰ ওপৰতে ক'ম লখিমপুৰ গুৱাহাটী বৰপেটা আৰু কৰিমগঞ্জ ভয়ংকৰ টকাৰ লেনদেন হৈছিলে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে আজি মনোনয়ন দাখিল কৰিব বহুকেইগৰাকী কংগ্ৰেছ নেতাৰ উপস্থিতিত কেৰালাৰ ৱায়ানাড সমষ্টিৰ পৰা দাখিল কৰিব মনোনয়ন মনোনয়নৰ বাবে হাজাৰ হাজাৰ লোকৰ সৈতে ৰাহুলৰ এয়া মনোনয়ন যাত্ৰা আমি পোনপটীয়াকৈ দেখুৱাইছোঁ কিছু দৃশ্য ৰাহুল গান্ধীৰ এয়া মনোনয়ন দাখিল পৰ্বত ভাগ লৈছে ভগ্নী প্ৰিয়ংকা গান্ধীয়ে মনোনয়ন দাখিলৰ পিছতো কাল তাৰ পিছতে আচলতে কালপেটা চহৰত তাত ৰাহুলে এখন নিৰ্বাচনী সভাত ভাগ ল'ব নিৰ্বাচনী জনসভাত অংশগ্ৰহণ কৰিব এয়া ৱায়ানাডৰ দৃশ্য ৱায়ানাডৰ দ্বিতীয় পৰ্যায়ৰ তথা ছাব্বিছ এপ্ৰিলত অৰ্থাৎ নিৰ্বাচনী ভোটযুদ্ধ ৰাহুল গান্ধীৰ মূল প্ৰতিদ্বন্দ্বী হিচাপে আছে চি পি আই নেতা আন্নী ৰাজা আৰু কেৰালাৰ ৰাজ্যিক বিজেপিৰ সভাপতি কে সুৰেন্দৰণ ৰাহুল গান্ধীৰ পূৰ্বে আজি মনোনয়ন দাখিল কৰিলে চি পি আইৰ নেতা আন্নী ৰাজাই আৰু মনোনয়ন দাখিল পৰ্ব ইতিমধ্যে দেখা গৈছে টিভিৰ পৰ্দাত মনোনয়ন দাখিলৰ বাবে এয়া যাত্ৰা ৰাহুল গান্ধীৰ ৰাহুল গান্ধীৰ বিপক্ষে চি পি আই নেতা আনিল ৰাজাই প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আৰু কেৰালা বিজেপিৰ সভাপতি ৰাজ্যিক সভাপতিগৰাকীয়েও কে সুৰেন্দ্ৰনেও একে সমষ্টিটোৰ পৰাই ৱায়াদৰ পৰাই ৰাহুল গান্ধীৰ বিৰুদ্ধে নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈছে ভগ্নী প্ৰিয়ংকা গান্ধীক লগতো এই নিৰ্বাচনী মনোনয়ন দাখিল যাত্ৰা কৰা পৰিলক্ষিত হৈছে ৱায়ন সমষ্টিটোৰ পৰা ৰাহুল গান্ধীক বহু কংগ্ৰেছ কৰ্মী সমৰ্থকক লগত লৈ ৰাহুল গান্ধীৰ এই যাত্ৰা അത് മാത്രമേ രേഖപ്പെടുത്തേണ്ടത് കേട്ടോ കേൾക്കുന്നത് ഇത്രേം ഇത്രേം കാണാവുന്നതാണ് ഓട്ടിൽ ഓട്ടിൽ വെച്ചിട്ടുണ്ട് ഇയർ അവർ കാണാൻ വേണ്ടി ഒരു ലൊക്കേഷൻ এতিয়া টাইৱান আৰু পশ্চিম জাপানত চুনামী এলাৰ্ট জাৰি কৰা হৈছে কিয়নো চুনামীৰ আশংকা সাত দশমিক সাত প্ৰাবল্যৰ ভূমিকম্পৰ পিছতে টাইৱানৰ উচ্চ প্ৰাবল্যৰ ভূমিকম্পৰ পিছত এতিয়া চুনামীৰ আশংকা বিয়পি পৰিছে জাপানৰ মিয়াকো জিমাকে ধৰি বহুকেইটা উপকূলীয় অঞ্চলত চুনামীৰ আশংকা বহু ওখ তিনি মিটাৰ পৰ্যন্ত উচ্চতাৰ ঢৌৱে হয়তো সাগৰীয় ঢৌৱে কোবাই যাব পাৰে তাৰে আগজাননী ইতিমধ্যে কৰ্তৃপক্ষৰ ফালৰ পৰা দিয়া হৈছে টাইৱান জাপানৰ উপকূলীয় অঞ্চলৰ লোকক নিৰাপদ স্থানলৈ যোৱাৰ নিৰ্দেশনা দিয়া হৈছে ৰিক্টাৰ স্কেলত সাত দশমিক পাঁচ প্ৰাবল্যৰ ভূমিকম্প বুলি প্ৰথমে কোৱা হৈছিলে যদিও পিছত সেয়া সাত দশমিক সাত বুলি কোৱা হয় আৰু এই সাত দশমিক সাত প্ৰাবল্যৰে যি ভূমিকম্প যথেষ্ট এক ডাঙৰ ভূমিকম্প টাইৱান জোকাৰি গৈছে তিনি দশকৰ সৰ্বাধিক প্ৰাবল্যৰ এই ভূমিকম্পটোৱে জোকাৰি গৈছে দ্বীপ ৰাষ্ট্ৰখনক আৰু ভূমিকেন্দ্ৰ ভূমিকম্পৰ অভিকেন্দ্ৰ যি টাইৱানৰ ওয়ালিয়ান শহর তারপর প্রায় পঁচিশ কিলোমিটার দক্ষিণ পূবত প্রশান্ত মহাসাগরের প্রায় সাড়ে পনেরো কিলোমিটার গভীৰতাত এই অভিকেন্দ্র ভূমিকম্প বাগৰি পরিল বহু কেটে ডর অট্টালিকা অটালিকা হাউলি পরিল বহু অট্টালিকা ভূমিকম্পর পিছতে ভিন্ন স্থানত ভূমিস্খলন হয়েছে বিভিন্ন স্থানত আবদ্ধ হয়ে আছে বহু লোক এটিালেক ভূমিকম্পৰ ফলত চাৰিজন লোকৰ মৃত্যু ঘটিছে আহত হৈছে প্ৰায় অৰ্ধ শতাধিক কিন্তু বহুত লোক এই ঘৰবোৰত হয়তো আৱদ্ধ হৈ থাকিব পাৰে ইতিমধ্যে উদ্ধাৰ অভিযানো ক্ষীপ্ৰ গতিত আগবঢ়াই নিয়া হৈছে চাৰিগৰাকীৰ এতিয়ালৈকে কিন্তু মৃত্যু ঘটিছে ভূমিকম্পৰ ফলত বহু সময়ৰ বাবে স্তব্ধ হৈ পৰিছিল মেট্ৰ' ৰেল সেৱা ৰাজপথত যান জাহন যান বাহ যঁটৰ সৃষ্টি হৈছিলে যান বাহনৰ চলাচল সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছিলে আৰু এই যি এক সাত দশমিক সাত প্ৰাবল্যৰ ভূমিকম্প তাৰ পিছতেই কিন্তু চুনামীৰ এলাৰ্টো জাৰি কৰা হৈছে বিশেষকৈ পশ্চিম জাপান বা একেধৰণে টাইৱানত চুনামীৰ এলাৰ্ট জাৰি কৰা হৈছে আৰু বিভিন্ন যি দৃশ্য আমি সেয়া আপোনালোকক দেখুৱাইছে এই মুহূৰ্তত ভিতৰত সাধাৰণে সাধাৰণ যি বাতৰি পৰিৱেশন হৈ আছিলে আন দিনাৰ দৰে কিন্তু সেইখিনি মুহূৰ্ততে আহিছিল ভূমিকম্প আৰু তাৰপিছত এয়া সাংবাদিকগৰাকীৰ তাত থকা যি এটা অৱস্থা দেখা গৈছে এই কেমেৰাত আৱদ্ধ হৈছে এই দৃশ্যটো টিভি চেনেল এটাৰ তেতিয়া সেয়া বাতৰি পৰিৱেশন কৰি আছিলে সাংবাদিকগৰাকীয়ে বাতৰি পৰিৱেশিতাগৰাকীয়ে কিন্তু ষ্টুডিঅ'ত সাধাৰণতে যি ওপৰৰ পৰা লাইটসমূহ এই ধৰণে নোবোৱা থাকে টিভি চেনেলৰ ষ্টুডিঅ'ৰ ভিতৰত এই লাইটসমূহ কি ধৰণে লৰচৰ কৰিছে চাওক আৰু এই লাইটসমূহ যেন যিকোনো মুহূৰ্ততে কৰি পৰিব তলত সেয়া এটা ডাঙৰ ভূমিকম্প সাত দশমিক সাত প্ৰবেণ্ড ভূমিকম্পৰ পিছতে এই ধৰণে লাইটসমূহ বান্ধি থোৱা থাকে ওপৰৰ পৰা আৰু সেই লাইটসমূহ কেনেকৈ লৈছে চাওক আৰু তেতিয়া অৱশ্যে মাতৃৰ পৰিৱেশিকাগৰাকীয়ে নিজৰ কৰ্তব্য কিন্তু সম্পাদন কৰি আছে তেওঁ পোনপটীয়া সম্প্ৰচাৰ সম্ভৱতঃ আছিল আৰু সেই পোনপটীয়া সম্প্ৰচাৰৰ সময়ছোৱাতে এই ধৰণৰ এটা যথেষ্ট ডাঙৰ ভূমিকম্প এটাই জোকাৰি গৈছিল তাৰপিছতে প্ৰায় পঁচিছাৰো অধিক পঁচিছাৰো অধিক আফটাৰ শ্বক আহিছে সৰুবোৰৰ আৰু বহুকেইটা ভূমিকম্পই জোকাৰি গৈছে টাইৱান আৰু তাৰ মাজতে এইটো উদ্ধাৰ অভিযানহে অব্যাহত আছে চাওক আমি দেখুৱাইছো এটা বিশেষ দৃশ্য য'ত কণমানি এজনী ছোৱালীক খিৰিকিৰি উলিয়াই অনা হৈছে ঘৰটো কিন্তু সম্পূৰ্ণকৈ এঢলীয়া হৈ পৰিছে সম্পূৰ্ণ হালি পৰিছে ঘৰটো হাউলি পৰা এই ঘৰটোৰ সেই এঢলীয়া হৈ পৰা ঘৰটোৰ পৰা উদ্ধাৰ কৰা হৈছে ইহি সুটিক ভূমিকম্পৰ ফলত চুনামী এলাৰ্ট দিয়া হৈছে আৰু আনহাতে আন এটা যি দৃশ্য সেয়া ভূমিস্খলন হৈছে ওখ ওখ পাহাৰ ওখ ওখ পাহাৰৰ পৰা এফালৰ পৰা মাটি খহি আহিছে তললৈকে ভূমিকম্পৰ ফলত যেন এই গোটেই এটা এটা পৰিৱেশৰ সৃষ্টি হৈছে ভূমিকম্পত বহুখিনি ক্ষয় ক্ষতি হৈছে সম্পূৰ্ণকৈ ক্ষয় ক্ষতিৰ পৰিমাণ কিমান সেই ছবিখন এতিয়ালৈকে অৱশ্যে পোহৰলৈ অহা নাই এই যিটো দৃশ্য দেখিছে এটা ঘৰ সম্পূৰ্ণৰূপে হাউলি পৰিছে কিন্তু এনেকুৱা দৃশ্য ঠায়ে ঠায়ে টাইৱত যেতিয়া বহু ঠাইত দেখা গৈছে তিনি মিটাৰ উচ্চতা পৰ্যন্ত সাগৰীয় দৌৱে অৰ্থাৎ চুঙামীয়ে হয়তো কোবাই যাব পাৰে টাইৱান টাইৱান বা জাপান উপকূলীয় অঞ্চলসমূহত যিসকলে বসবাস কৰে তেওঁলোকক নিৰাপদ ঠাইলৈ লৈ যোৱা হৈছে যথেষ্ট প্ৰবল সেই ভূমিকম্প ইয়াৰে সৈতে বিদায় ল'ম নমস্কাৰ